এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজিৰ শিশিবৰ গাঁৱৰ ৰাজস্বকৰ অন্তৰ্গত লুগুটি গাঁৱত আৰু লুগুটি গাঁৱৰ মুখ পিছফালে ইয়াক কামিয়ানৈ বানে যোৱা ছটা বছৰ ধৰি জলাকলা খুৱাইছে লুগুটি গাঁৱকে ধৰি ইয়াৰ যি আচলতে খৰাগৰ কানিবিলকে ধৰি কেইবাখনো গাঁৱত মানে প্লাবিত কৰি আহিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এতিয়া যিহেতু বাৰিষাৰ যি আগমনৰ লগে লগে এই গাঁওসমূহত যোৱা এটা মাহ ধৰি ঘৰৰ ভিতৰেৰে পানী বৈ আছে। বহুতেই বহুজন এইখন গাঁৱত যিটো শতাধিক পৰিয়াল আছে এই পৰিয়ালসমূহে নিজৰ ঘৰখনত তেওঁলোকৰ লাম লাকতি সামৰি তেওঁলোকে চাংঘৰ সাজিছে কোনোৱে, কিন্তু কোনোৱে কোনো কোনো ঘৰত কিন্তু এতিয়াও কিন্তু ভিতৰেৰে পানী বৈ থকা পৰিলক্ষিত হৈছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যোৱা এটা মাহৰ ভিতৰত বান হ'ল আৰু কেৱল মাত্ৰ এটা সপ্তাহৰ পূৰ্বে কেইমুঠিমান চাউল আৰু দালি এইসকল বন্যাটক প্ৰদান কৰা হ'ল। পিছত এই যি বা এই কামিয়ানৈৰ যি বান, এই বানৰ যি এই নৈখনৰ আচলতে সুঁতি সলনি কৰি বা ইয়াৰ খনন কাৰ্য চলাই এই লোকসকলক পৰিত্ৰাণ দিয়াৰ বাবে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই অদ্যপি চৰকাৰে। কাৰণ এই সমষ্টিটোৰ বৰ্তমান যদিও বা শিশিবৰগাঁও সমষ্টিৰ বা নতুনকৈ নামাকৰণ হ'ল, পূৰ্বতে এই সমষ্টিটো জোনাই সমষ্টিৰ অন্তৰ্গত আছিল আৰু জোনাই সমষ্টিটোৰ পৰা প্ৰতিনিধিত্ব কৰি গৈছে যিগৰাকী বিধায়ক, বৰ্তমানৰ বিজেপি বিধায়ক ভুৱন পেগুৱে। আৰু এই সমষ্টিটোত বৰ্তমানৰ যি বান সমস্যা, এই সমস্যা বিশেষকৈ এই তিনিখন গাঁৱে নহয়, এই কামিয়ানৈৰ মানে বিশেষকৈ তেওঁলোকক জলাকলা খুৱাই আহিছে। আৰু আমি একাংশ বন্যাটো আছে, আমি তেওঁলোকৰ কেনেকুৱা ধৰণৰ এটা অৱস্থা আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। এগৰাকী খুৰীদেউ আছে, কেনেকুৱা ধৰণৰ পৰিৱেশ আপোনালোকৰ ঘৰখনত কওকচোন, কেতিয়াৰ পৰা পানী হৈ আছে? পানী আমাৰ এই পানী হোৱাৰ পৰা হৈ আছে অকল চাৰি পাঁচ বছৰ হৈ আছে। ঘৰত থাকিবলৈ জেগা নাই, তাৰ মাজতে হেৰি কি কয় চাংঘৰে দহৰি বনাই আৰু সিয়াতে থাকিছোঁ আৰু। তাৰপৰা ওলাওঁতে সোমাওঁতে খাবলৈও পানী নাই, আকৌ সোমাওঁতে গোটেই ভৰিছোঁ এদাই গৈছে, ঘেল পানী গোটেই ভিতৰতে ঘেল। এইবছৰ আমাৰ চেন তিনিমাহমানে হ'লেও পায় ন, হৈ আছে এনেকৈ আৰু, ভিতৰ ইটো ঘৰৰ পৰা সোমাই সিটো ঘৰ এনেকৈ ওলাই যায় এনেকুৱা পানী আৰু। এইটো কামিয়া নদী। আৰু ৰিলিফ চিলিফ পাইছে নাই? ৰিলিফ অকল এবাৰে দিলে, তাকো চাউলগাল বেয়া, মিঠাতেল অলপ অলপ। কেইদিন হৈছে পাইছে? এইকেইদিনতে ইয়াতে বতাইছে, অঁ এসপ্তাহ হৈছে। চাউল বেয়া হৈছে? বেয়া একদম, ফুলা ধুলে উঠিয়ে যায় মুৰি নিচিনা, খাবলৈ বেয়া, গোন্ধাই। আৰু বেমাৰ আজাৰ হৈছে নেকি গাঁওখন? বেমাৰটো লওক না, এনেকৈ সেই ডক্টৰে আহি কিবা কিবি পিল চিল দিছে বাৰু ল'ৰা ছোৱালীবিলাকক। এবাৰ অকল এবাৰ পানী পটককে কমে, পটককে আকৌ পায়হি, নদী কথাহে এতিয়া। আমি আন এজন ব্যক্তি আছে, কেনেকুৱা ধৰণৰ পৰিৱেশ হৈ আছে গাঁওখন? কেনেকুৱা মানে আপোনালোকে এতিয়া ধৰি লওক দেখিয়ে আছে, এইটো মাছ যোৰাকে এনেকৈ নদীটো মানে এনেকুৱা হয় মানে পানীটো ওপৰত যদি পাহাৰত বৰষুণ দিয়ে ইয়াতকৈ বেছি ভয়ংকৰ হয়। এতিয়াতো এতিয়া যিটো হেৰিয়াত আছে এইটো মাছ যোৰাকে এনেকৈ থাকে, আছে আছে ৰিলিফ দিয়া নাই? ৰিলিফ এবাৰ দিলে এতিয়া আজি এসপ্তাহমান হৈছে আৰু দিয়া নাই। আৰু বেলেগ এনেকুৱা ঘৰ পানী বৈ আছে, ঘৰটো পানী বৈ আছে, তাকে চৰকাৰে এইটো ভালকৈ নদীখন গতি লগাই খান্দি মেলি সু ব্যৱস্থা কৰি দিয়ে। বেমাৰ আজাৰটো সেনেকৈ হৈছে ল'ৰা ছোৱালীবিলাকক, কিন্তু পিল আৰু কিবা কিবি আৰু কি কি দিছে মই সিমান নাজানিছোঁ। এতিয়া নাৰ্চা দিছিলে বোলে আৰু এতিয়া গাঁও ইয়াত কেইখন গাঁও বুলি আছে? ইয়াত ক'বলৈ গ'লে কানিবিল খৰাগাঁও কমেও আঠখন নখন হ'ব, আঠ নখন গাঁও বুলি আছে। প্ৰশাসনৰ ফালে কোনোবা আহিছে? প্ৰশাসনৰ পৰা এতিয়া বৰ্তমানলৈকে সেনেকৈ গম পোৱা নাই বাৰু, খালি কোনোবা আহিছিলে বুলি কৈছে, মই বিশেষ নাছিলোঁ ঘৰত। এতিয়া গাঁওবিলাক ঘৰবিলাক প্ৰায় বুঢ়ি আছে? প্ৰায় এইটো ছাইডৰ ঘৰখিনি প্ৰায় বুঢ়ি আছে আৰু, কমেও পঞ্চল্লিছ ঘৰমান মানুহ মানে চৌবিছ ঘণ্টা পানীতে থাকিব লাগে বুলি ক'ব লাগে। তেনেকৈ কেনেকৈ অহা যোৱা কৰে? সেনেকৈ আৰু উপায়টো নাই, কোনোবাই হাকু দিছে, কোনোবাই ব্যৱস্থা কৰিব পৰা কাৰণে কৰি লৈছে, কিন্তু কিছুমানে কৰিব পৰা নাই, সেনেকৈ খোজকাঢ়ি ঘূৰি ফুৰিছে। আৰু খাদ্য সামগ্ৰী? খাদ্য সামগ্ৰী পানীটো অলপ অসুবিধা আছে, ধৰি লওক টিউবেলটো পুতিলেও যদিও এতিয়া মটৰ চটৰ এনেকুৱা নদী হেৰিয়াত থাকিব নোৱাৰি। জেৰেমৰ পানীটো দিয়ে, জেৰেমৰ পানীটো সপ্তাহ দুই কেতিয়াবা নিদিয়ে, অসুবিধা হয় কাৰেণ্টৰ বতৰ পানী। এইকেইদিন দুদিন দিয়া নাই, দিছিলে মই ইমান নাজানো বাৰু, ঘৰত বৰকৈ নাথাকোঁ যাওঁগৈ দিনটোৰ কাৰণে।
হয় এগৰাকী বা বন্যাত্ৰ আৰু এটা কথা উল্লেখ কৰিব লাগিব তেওঁলোকে এইটো উল্লেখ কৰিছে যে যি সময়ত এটুপি বিশুদ্ধ খোৱা পানী প্ৰয়োজন এই বানৰ সময়ত এইসকল বন্যাত্ৰক যিধৰণে সহায় কৰিব লাগে জিলা প্ৰশাসনে ইয়াত এখন জেজেমৰ আঁচনি আছে তেওঁলোকৰ আঁচনিখনে যোৱা এটা সপ্তাহত দুটা দিন পানী দিয়ে আৰু মাজৰ সময়ছোৱাত পানী নিদিয়ে তেনেকৈ ধৰণে মাজত এইসকল লোকে আচলতে যমৰ যাতনা ভুগিবলগীয়া হৈছে কিন্তু তাৰ ক্ষেত্ৰত এটা কথা উল্লেখ কৰিব লাগিব যে বিশুদ্ধ এই বানপানী বানৰ সময়ছোৱাত এইসকল তেওঁলোকে 24 ঘণ্টাই কিছু বহু পৰিয়ালে যিহেতু ডুব গৈ আছে তেনেস্থলত কিন্তু এইসকল বন্যাত্ৰক যিধৰণে সহায় কৰিব লাগে তেনেধৰণে কিন্তু বিভাগীয় কৰ্তৃপক্ষই বা এই ক্ষেত্ৰত যেন যথেষ্ট আচলতে কৃপণালি কৰিছে কাৰণ এইসকল বন্যাত্ৰই বা যিধৰণে যোৱা মাহ ধৰি বাৰিষা বুলিলেই তেওঁলোকে কামিয়া নৈ বানত জলাকলা খাবলগীয়া এটা অৱস্থা হয় তেনে পৰিপ্ৰেক্ষিতত কিন্তু তেওঁলোকে এই পৰিয়ালসমূহক তেওঁলোকে যিধৰণে উপকৃত কৰিবৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত নাই কি জনপ্ৰতিনিধি কি চৰকাৰ কাৰণ এই যি পিছফালে বৈ থকা ঘৰৰ ভিতৰত বৈ থকা কামিয়া নৈখনক নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হোৱা নাই বিভাগীয় কৰ্তৃপক্ষ জলসম্পদ বিভাগীয় কোটি কোটি টকা আঁচনি ৰূপায়ণ কৰিছে কিন্তু এই কামিয়া নৈ বিশেষকৈ এই 8-9খন গাঁৱৰ বানত বিশেষকৈ এই নৈখন যিধৰণে বৈ গৈছে ইয়াৰ যি আগৰ পূৰ্বৰ যি সুঁতি এই সুঁতি যদি নিয়ন্ত্ৰণ কৰা নাযায় এইসকল লোকে কিন্তু এনেধৰণেই আৰু হয়তো বহু বছৰ পাৰ কৰিব লাগিব কাৰণ এইসকল লোকৰ সমস্যাৰাজিৰ প্ৰতি জনপ্ৰতিনিধি প্ৰকৃতাৰ্থত যিধৰণে দায়বদ্ধ হ'ব লাগিছিল সেইখিনিত যেন ক'ৰবাত কুটি ৰৈ গৈছে কাৰণ এইসকল লোকে যিধৰণে এজাক বৰষুণ দিলে পানীত তেওঁলোকে বুৰুৱাবলগীয়া হয় আৰু যিধৰণে তেওঁলোকক কেইমুঠিমান আচলতে চাউল আৰু দালি দিয়ে যেন কণাহাঁহক পতান ধান দিয়াৰ ধৰণে যেন তেওঁলোকক প্ৰবঞ্চনা কৰা হৈছে আৰু এটা মাহ ধৰি তেওঁলোকে বানত কবকাবলগীয়া হৈছে কিন্তু কেইমুঠিমান পচা চাউলৰ বাহিৰে তেওঁলোকে একোৱেই পোৱা নাই প্ৰকৃতাৰ্থত চৰকাৰখনৰ যি শ্লোগান তেওঁলোকে ৰাইজৰ লগত আছে কিন্তু সেই শ্লোগানে যেন এইসকল বন্যাত্ৰ